Hello students, মই কপিল ছাৰ আজি তোমালোকৰ আগত দুআষাৰমান কথা ক'বলৈ আহিছোঁ যেহেতু নবোদয় বাছনি পৰীক্ষা পাইছেহি তো 6 দিন মাত্ৰ মাজত টাইম আছে তো তোমালোকৰ জৱাহৰ নবোদয় বিদ্যালয় বাছনি পৰীক্ষা 2023 29 এপ্ৰিলত হ'বলৈ গৈ আছে তো আশা কৰোঁ তোমালোক সকলোৱে ভালকৈ পঢ়ি আছা ঠিক আছে যেহেতু বেছি সময় নাই তো তোমালোকে জানা আমিতো আমাৰ ফালৰ পৰা যিমান পাৰো চেষ্টা কৰিছোঁ তো তোমালোকক আশা কৰোঁ সবেই আমি ভবাৰ নিচিনাকৈ পঢ়ি আছা তোমালোকৰ মা দেউতাৰো আশা আমাৰো আশা আছে তোমালোকৰ ওপৰত আমি যেনেকৈ ভাবিছোঁ তোমালোকো তেনেকৈ পঢ়ি আছা এটা কথা হৈছে কি যেহেতু টাইম বহুত কম আছে আমাৰ হাতত তো তোমালোকে অকল পঢ়িলেই নহ'ব তোমালোকে যিমান চোকা বা কোনোবা পঢ়াত বহুত চোকা বা টেষ্ট দিছা বহুত ভাল মাৰ্কছ আহি আছে সেই বুলি ভাবি যদি তোমালোকে পঢ়াটো কমাই দিয়া এই 6 দিনত যদি পঢ়াটো কমাই দিয়া তোমালোকৰ কিন্তু বহুত এটা ডাঙৰ লছ হ'ব যেহেতু অকল পঢ়িলেই নহ'ব মানে বা পঢ়াত চোকা হ'লে নহ'ব কাৰণ যেহেতু তোমালোকৰ তাত 2 ঘণ্টা সময় থাকিব 2 ঘণ্টা সময়ত তোমালোকৰ 80টা কোৱেশ্চন থাকিব তাতে তোমালোকৰ অংক থাকিব 20টা অসমীয়া 20টা থাকিব আৰু মানসিক দক্ষতা যেটোকে আমি মেণ্টেল এবিলিটি বুলি কওঁ তাৰ কোৱেশ্চন থাকিব 40টা ঠিক আছে তো তোমালোকৰ সব কোৱেশ্চনত পাৰ কোৱেশ্চন প্ৰত্যেকটো কোৱেশ্চনত 1.25 মাৰ্কছকে থাকিব তো তোমালোকে যেহেতু অসমীয়া আৰু মানসিক দক্ষতাত সকলোৱে চেষ্টা কৰিবা ফুল মাৰ্কছে স্কোৰ কৰিব পাৰিম বুলি আৰু পাৰিবই লাগিব তোমালোকে নোৱাৰিলে কেনেকৈ হ'ব আমি ইমান চেষ্টা কৰিছোঁ আমাৰ ফালৰ পৰা তোমালোকৰ মা দেউতাৰ ইমান আশাবাদী তো তোমালোকে পাৰিবই লাগিব হয় না নহয় এতিয়া আমাৰ কথা হৈছে তোমালোকৰ নেওতা প্ৰথম সবতকৈ টান বস্তুটো হৈছে অংক মেথছত তোমালোকে নেওতাখিনি মুখস্থ কৰিবা ভালকৈ ঠিক আছে কাৰণ তোমালোকে যদি 7-5 গুণ 35টো যদি ক'ব যাওঁতে যদি তোমালোকে বহুত দেৰি ভাবি থাকা তোমালোকৰ মুখতে থাকিব লাগিব কথাখিনি তেনেকুৱা তো তাৰ পিছত চাবলৈ গ'লে তোমাৰ অংকটো সূত্ৰখিনি ফৰ্মুলা যিখিনি আছে প্ৰত্যেকটো চেপ্টাৰৰ ফৰ্মুলাখিনি ৰিভাইজ কৰিবা ৰিভাইজ নকৰিলে কি হ'ব তুমি এক্সামত গৈ মনত পেলাই থাকিব লাগিব আৰু সেইটো মনত পেলাবলৈ যাওঁতে তোমাৰ টাইমটো বহুত গুচি যাব তো সেইটো কাৰণে কি কৰিবা নেওতাখিনি সূত্ৰখিনি ভালকৈ পঢ়ি মানে ভালকৈ প্ৰেক্টিছ কৰিবা আৰু বাকী মানসিক দক্ষতা বা অসমীয়াটোত ফুল মাৰ্কছ স্ক'ৰ কৰিবলৈ চেষ্টা কৰিবা আৰু অংকটো যদি এটা দুটা ভুলো হয় যিমান পাৰা চেষ্টা কৰিবা ভুল নহওক মই কেনেকৈ 95ৰ ওপৰত পাওঁ সেইটোৱে সদায় মানে মনত ভাবি লৈ যাবা পৰীক্ষা দিব যাওঁতে আৰু কিছুমান কথা বহুত আহি যায় যেনেকৈ আমি এতিয়া চাবলৈ যাওঁ OMR ছিটৰ কথা আহি যায় তো OMR ছিটখনৰ কথা এনেকৈ হ'ব তুমি OMR ছিটখন ঘৰত এই যিমান আজিলৈকে তোমালোকে যিমান পঢ়িছা সিমানখিনি ঠিকেই আছে কিন্তু এতিয়া সদায় OMR 3-4খনকৈ প্ৰেক্টিছ কৰিবা কাৰণ কি হয় তুমি কুৱেশ্যনটো যদিও জানা যদি তুমি OMRত গোল কৰোঁতে যদি ছাইড হৈ গৈছে বা তুমি নাৰ্ভাছ হৈছা বা বাহিৰ হৈ গৈছে তো কুৱেশ্যনটো তোমাৰ ভুল হিচাপে গণ্য কৰা হ'ব ঠিক আছে তো কথাটো এনেকুৱা হৈছে যিহেতু নবোদয় বাছনি পৰীক্ষাত নেগেটিভ মাৰ্কিং নাই মানে তোমাৰ সকলো কুৱেশ্যনখিনি ধনাত্মকেই হয় তাকে ঋণাত্মক মাৰ্কিং তাত নাই তো সেইটো কাৰণে তোমালোকে টেনশ্যন ল'বলগীয়া কোনো বিষয় নাই গোটেই 100টা মানে প্ৰশ্ন 100 মাৰ্কছৰ কাৰণে ট্ৰাই কৰিবা 80টা কুৱেশ্যনে ভালকৈ কৰি 80টা কুৱেশ্যনে গোটেই 80টা শুদ্ধ কৰিম বুলি তোমালোকে চেষ্টা কৰিবা ঠিক আছে তো তাৰপিছত কথাটো এনেকুৱা আহিছে আমাৰ টাইম মেনেজমেণ্টৰ কথা এটা আহে ঠিক আছে তো টাইম মেনেজমেণ্টৰ তোমাৰ এনেকুৱা হৈ যাব তোমাৰ 40-20-20 কুৱেশ্যন মানসিক দক্ষতা 20টা কুৱেশ্যন অংক 20টা কুৱেশ্যন অসমীয়া তো তোমাৰ 80টা কুৱেশ্যনত 2 ঘণ্টা সময় থাকিব ঠিক আছে তো যদি তুমি কিবা এটা প্ৰশ্ন টান পাইছা যদি কুৱেশ্যনটো টান পাওঁতে যদি তুমি পাৰিম বুলি কুৱেশ্যনটোতে লাগি থাকা তো অকল এটা কুৱেশ্যনত লাগি থাকিলে নহ'ব ঠিক আছে তো তুমি চেষ্টা কৰিব লাগিব সেইটো কুৱেশ্যনত তুমি যি কৰা তুমি এটা পেপাৰখনত এটা গোল চিন দি ৰাখিব পাৰা যে সেই কুৱেশ্যনটো পিছতে কৰিম বুলি নেক্সট কুৱেশ্যনত যাবা যদি তুমি একেটা কুৱেশ্যনতে লাগি থাকা তেতিয়া তোমাৰ কি হ'ব এটা কুৱেশ্যনতে লাগি থাকোঁতে বাকি তোমাৰ পঢ়া কুৱেশ্যনখিনিও থাকি যাব তাৰ ফলত কি হ'ব তোমাৰ হাতৰ পৰা পোৱা চিটটো গুচি যোৱাৰ সম্ভাৱনা থাকে মই আগতেও কৈছোঁ বা আমাৰ প্ৰাচুৰ্য ছাৰেও আগতে কৈছে যে তোমাৰ প্ৰত্যেকটো ডিষ্ট্ৰিক্টত 80টা চিট থাকে ঠিক আছে তো 80টা চিট 80টাৰ ভিতৰত তুমি এটা হ'ব পাৰিবলৈ হ'লে তুমি যথেষ্টখিনি কষ্ট কৰিব লাগিব কাৰণ প্ৰত্যেকটো ডিষ্ট্ৰিক্টত তোমাৰ নিচিনাকৈ 3000 বা 4000 ল'ৰা ছোৱালীয়ে নবোদয় বাছনি পৰীক্ষাৰ কাৰণে চেষ্টা কৰে আৰু সেই চেষ্টাৰ ফলত তেওঁলোকেও চেষ্টা কৰে তুমিও চেষ্টা কৰিবা কিন্তু 3000 বা 4000 ল'ৰা ছোৱালীৰ ভিতৰত ছাত্ৰ ছাত্ৰীৰ ভিতৰত তুমি যেতিয়া এটা হ'ব লাগিব তো তুমি যথেষ্টখিনি কষ্ট কৰিব লাগিব কষ্টখিনি তোমাৰ সাৰ্থক হোৱাকৈ কৰিবই লাগিব আৰু তুমি আমাৰ ওচৰত যেতিয়া ক্লাছ কৰিছা আমি ইউটিউবতে দিছোঁ বা আমাৰ অনলাইন ক্লাছেই হওক আমি যিমানখিনি পাৰোঁ আমাৰ ফালৰ পৰা কৰিছোঁ বা তোমালোকৰ মা দেউতাই তোমালোকৰ কাৰণে যথেষ্টখিনি কৰিছে আৰু তোমালোকেও নিজেও নিজৰ কাৰণে যথেষ্টখিনি কৰিছা কিন্তু সেইখিনি সাৰ্থক হ'বই লাগিব মানে সাৰ্থক নহ'লে কোনো পধ্যে নহ'ব কাৰণ তুমি যেতিয়া ভাবিছা যে নবোদয় বিদ্যালয়ত সোমাম বুলি তো দৃঢ় প্ৰতিজ্ঞা কৰা যে চিটটো লৈহে মানে বাকী যি হয় দেখা যাব মানে চিটটো ল'বই লাগিব আমি চিটটো আমাক লাগিবই মানে দৃঢ় প্ৰতিজ্ঞা আমি চিটটো ল'বই লাগিব ঠিক আছে তো তাৰপিছত তোমাৰ যিহেতু 6 দিন আছে তো তোমালোকে বেছি নাৰ্ভাছ নহ'বা একো ষ্ট্ৰেছ নল'বা পঢ়োঁতে তো বেছি মানে ভাবি লৈ নপঢ়িবা ষ্ট্ৰেছ লৈ নপঢ়িবা তো টেনশ্যন ল'বলগীয়া তেনেকুৱা বিষয় একো নাই তোমালোকে যেতিয়া ভালকৈ পঢ়িছা নিশ্চয় তোমালোকে ছাকচেছ বহুত ওচৰত
ঠিক আছে তো আৰু কথা আহিছে তোমাৰ অংকখিনিয়ে বেছি প্ৰব্লেম কৰিব ঠিক আছে মানে মই যদি ক'ব যাওঁ অসমীয়া বা মানসিক দক্ষতা ইমান প্ৰব্লেম নকৰে কাৰণ বস্তুখিনি তুমি পঢ়িলৈ ভালকৈ যদি পঢ়িছা তুমি পাৰিবা কিন্তু অংকত সূত্ৰৰ কথা আহি যায় নেওতাৰ কথা আহি যায় ফৰ্মুলাছবোৰ মানে তোমাক হয়তো প্ৰব্লেম কৰিব পাৰে মানে গৈ মেলি এক্সামত নাৰ্ভাছ নহ'বা ঠিক আছে তো সেইখিনিৰ কাৰণে কি কৰিব লাগিব ৰেগুলাৰ প্ৰেক্টিছ কৰিব লাগিব তুমি এনেকুৱা নহয় যে অসমীয়াখিনি পাৰা বুলি অসমীয়া নাই পঢ়া বা মানসিক দক্ষতাখিনি পাৰা বুলি মানসিক দক্ষতাখিনি পঢ়াই নাই সেইটো নহয় তুমি পঢ়োঁতে গোটেইখিনি সমান্তৰালভাৱে পঢ়ি যাব লাগিব তুমি যদি অংকটো টান পাইছা তুমি প্ৰত্যেক দিনাই অংকত 3 ঘণ্টা দিব লাগিব অসমীয়াটো যদি তুমি পাৰা অসমীয়াত টাইমটো অলপ কম দিয়া কিন্তু অসমীয়াও পঢ়িব লাগিব ঠিক আছে মানসিক দক্ষতা তুমি পাৰা কেতিয়াও মানে অভাৰ কনফিডেণ্ট নহ'বা কাৰণ আমাৰ অসমীয়াত এষাৰ কথা আছে পচলাত দাঁত ভাগে বুলি ঠিক আছে তো পচলাত দাঁত ভাগে এই কথাষাৰ যাতে হ'ব নালাগে মানে কাৰণ তুমি জানা ঠিকে আছে কিন্তু এনেকুৱা নহয় যে তোমাৰ এক্সামত যিকেইটা কুৱেশ্যন আহিব সেইকেইটাকে জানি তুমি নাজানাই তুমি যদি কনফিউজে হৈ যোৱা তেনেকুৱা কথা বহুত আহি যায় সেইটো কাৰণে তুমি চেষ্টা কৰিবা সদায় 3টা ছাবজেক্টে পঢ়িবলৈ চেষ্টা কৰিবা হয় যদি অংকটো তোমাৰ টান হয় তেতিয়া তুমি অংকত বেছি টাইম দিয়া অসমীয়া বা মানসিক দক্ষতাত অলপ কম টাইম দিয়া টাইমটো অকণমান কম বেছ কৰা কিন্তু পঢ়াটো প্ৰত্যেক দিনে 3টা ছাবজেক্টে পঢ়িবা ঠিক আছে তো আৰু ইমানখিনিয়ে ক'লোঁ ঠিক আছে আমাৰ অনলাইন কোচিং যিখিনি ষ্টুডেণ্টে কৰি আছে তেওঁলোকৰ কাৰণে এটা কথা ক'ব বিচাৰিছোঁ তো আমাৰ যিখিনি মক টেষ্ট ষ্টাৰ্ট হৈছে তো তোমালোকে মক টেষ্টখিনি বহুত ভালকৈ দিবা ঠিক আছে তো মক টেষ্টখিনি ভালকৈ দিলে তোমালোকে নিজকে টেষ্ট কৰিব পাৰিবা তোমালোকে কিমান পানীৰ মাছ সঁচাকৈ তোমালোকে কিমান পঢ়িছা সঁচাকৈ তোমালোকে কিমান শিকিলা আমাৰ পৰা শিকিলা কিমানখিনি বা নিজে কিমানখিনি জ্ঞান আয়ত্ব কৰিলা সেইখিনি তোমালোকে নিজকে টেষ্ট কৰিব পাৰিবা আৰু যদি তোমালোকৰ কোনোবা এটা ছাবজেক্টত মাৰ্কছ কম আহিছে ধৰা কাৰোবাৰ অংকতে কম আহিছে কাৰোবাৰ মানসিক দক্ষতাতে কম আহিছে কাৰোবাৰ অসমীয়াতে কম আহিছে তোমালোকে টেষ্টকেইটাত নিজকে জানিব পাৰিবা আৰু এই 6 দিন সেইটো ফিল্ডত কাম কৰিব পাৰিবা তোমালোকে যিটো ধৰা কোনোবাই অংকত কম পাইছে সেই অংকত বেছি জোৰ দিব পাৰিব তো কোনোবাই যদি অসমীয়াত কম মাৰ্কছ পাইছে অসমীয়াত জোৰ দিব পাৰিব তো সেই টেষ্টখিনিৰ পৰা আমাৰ মক টেষ্টখিনিৰ পৰা তোমালোকে এই বস্তুটো নিজকে জানি মেলি এইখিনি কথা তোমালোকে নিজে ইম্প্ৰুভ কৰিব পাৰিবা ঠিক আছে তাৰপিছত আমাৰ ষ্টুডেণ্টছখিনি অনলাইন ক্লাছ যিখিনি কৰি আছে তেওঁলোকক মই এইটোৱে ক'ব বিচাৰিছোঁ লাষ্টত তোমালোকে ভালকৈ পঢ়া এই 6 দিন সময় আছে 6 দিন সময় অবাবত নিনিয়াবা 6 দিন সময় বহুত তোমালোকৰ সোণালী সময় বুলি ক'ব লাগিব কাৰণ আগতে যিমান পঢ়িছা আগতে যিমানখিনি পঢ়িছা সেইখিনি তোমালোকৰ ভালেই তোমালোকৰ প্লাছ পইণ্ট তাৰ পিছতো এই 6 দিন বহুত ভালকৈ তোমালোকে তোমালোকে ইউটিলাইজ কৰা টাইমখিনি ঠিক আছে তাৰপিছত তোমালোকে এইটো গল্ডেন এটা অপৰচুনিটি হয় এটা সোণালী সুযোগ তোমালোকে নৱোদয়ত যোৱা তোমালোকৰ নিচিনা ষ্টুডেণ্টৰ কাৰণে নৱোদয় বিদ্যালয়খন যিহেতু খোলা হৈছে তো তোমালোকে ইমানখিনি সোণালী সুযোগ পাইছা সোণালী সুযোগখিনি গ্ৰহণ কৰা ভাল হ'ব সকলোৰে আৰু আমাৰ তৰফৰ পৰা প্ৰাচুৰ্য ছাৰ আমাৰ গোটেই ইউটিউব ফেমিলিৰ পৰা আমাৰ ওচৰত যিমানখিনি ষ্টুডেণ্টে তোমালোকে ক্লাছ কৰিছা তোমালোকৰ শুভকামনা থাকিল সব ভাল হয় সবৰে ভাল হওক সবেই ৰিজাল্ট পোৱা সবেই ছিট পোৱা ঠিক আছে শেষত মই তোমালোকক শুভকামনা দিছোঁ ঠিক আছে অল দ্য বেষ্ট থেংক ইউ